নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে গেষ্ট্ৰোএন্টেৰোলজিষ্ট ডক্টৰ ভৱদেৱ গোস্বামী তেওঁৰ হৈতে আপোনালোকেও যিকোনো পৰামৰ্শ দিব পাৰে কিবা যদি আপোনাৰ সমস্যা আছে তেনেহলে জানিব পাৰে তেওঁৰ পৰা দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে বিশেষকৈ আজি আমি কথা পাতিম হেপাটাইটিছ বিৰ বিষয়ে হেপাটাইটিছ বি ভাইৰাছৰ বিষয়ে কথা পাতিম গতিকে দেৰি নকৰি সোনকালে ডাইল কৰক এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ নিশ্চয় আৰু 28 জুলাই তাৰিখে ৱৰ্ল্ড হেপাটাইটিছ ডে চেলিব্ৰেট কৰা হয় সেইদিনা বিশেষকৈ পালন সেই দিৱসটো পালন কৰা হয় বিশেষ কাৰণ ইয়াৰ পালন কৰাৰ সেই বিষয়ে জনাব নেকি আচলতে অহা 28 জুলাই তাৰিখে গোটেই পৃথিৱীতে আমি যোৱা কেইবাবছৰো ধৰি পেলাই ৱৰ্ল্ড হেপাটাইটিছ ডে পালন কৰি আহিছোঁ কাৰণটো হ'ল যে হেপাটাইটিছ বি আৰু হেপাটাইটিছ চি এই দুটা ভাইৰাছ থাকে যি দুটা ভাইৰাছে আমাৰ লিভাৰটো নষ্ট কৰি দিয়ে আৰু ই একিউট প্ৰব্লেমে নকৰে যে টেম্পৰেৰী নষ্ট কৰে এইটো নহয় ই লাহে লাহে আমাৰ লিভাৰটো ডেমেজ কৰি দিয়ে ডেমেজ কৰি তাৰ পৰা বহুত তাৰ ৰিয়েকশ্যন আনি দিয়ে চিৰ'চিছ হয় লিভাৰ কেঞ্চাৰ হয় বহুত সমস্যাৰ সৃষ্টি কৰে আৰু আল্টিমেটলি মানুহ মৃত্যুমুখত পৰে গোটেই পৃথিৱীতে দেখা গৈছে যে এজন মানুহ 12 জন মানুহৰ ভিতৰত এজন মানুহ আজিৰ দিনত এই ভাইৰাছ দুইটাৰ পৰা আক্ৰান্ত হৈ আছে আইডাৰ হেপাটাইটিছ বি অৰ হেপাটাইটিছ চি বা কেতিয়াবা কিছুমান মানুহ দুইটা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈ আছে সেইকাৰণে গোটেই পৃথিৱীতে আমাৰ গেষ্ট্ৰোএন্টেৰোলজিষ্টবিলাকে হেপাটলজিষ্টবিলাকে এইটো কথাৰ এৱাৰনেছ আনিব চেষ্টা কৰিছে মানুহৰ মাজত যে এই ভাইৰাছ দুটাৰ বিষয়ে সকলো মানুহে জানি ল'ব লাগে টেষ্ট কৰি ল'ব লাগে যে মোৰ এই ভাইৰাছটো আছেনে নাই কাৰণ 12 জন মানুহৰ ভিতৰত 1 জন মানুহৰ থকা মানে বহুত বেছি সংখ্যক আছে গতিকে সেইকাৰণে এই এৱাৰনেছৰ কাৰণে এই উপলক্ষে ৱৰ্ল্ড হেপাটাইটিছ ডে পালন কৰা হৈছে নিশ্চয় আৰু হেপাটাইটিছ বুলি ক'লে হেপাটাইটিছ এ বি চি আৰু ই গতিকে এইকেইটা টাইপছ অফ ভাইৰাছ আছে গতিকে এই 4টা টাইপছ অফ ভাইৰাছৰ বিষয়ে কিবা ক'ব নেকি আচলতে কি আমাৰ বেলেগ বেলেগ ভাইৰাছ থাকে যিবিলাকে লিভাৰটো নষ্ট কৰে বা এটেক কৰিব পাৰে কিন্তু তাৰ ভিতৰত দেখা গৈছে হেপাটাইটিছ এ নামৰ ভাইৰাছ হেপাটাইটিছ বি হেপাটাইটিছ চি হেপাটাইটিছ ই আৰু খুব ৰেয়াৰ অকেজনত হেপাটাইটিছ জি ভাইৰাছ বা ডি ভাইৰাছো আছে কিন্তু সেইটো এটা খুব কম সঘনে নহয় কিন্তু এ বা ই ভাইৰাছ দুটা অলপ বেলেগ মানে তাৰ পৰা আমাৰ কণ্টিনিউৱাছ লিভাৰ ডেমেজ নহয় সি যেতিয়া আমাৰ লিভাৰটো এটেক কৰে 1-2 সপ্তাহৰ ভিতৰত সি ভাল হৈ যায় জণ্ডিছ হ'ব জ্বৰ হ'ব অলপ খাব নোৱাৰা হ'ব তাৰপিছত ভাল হৈ যায় 2 সপ্তাহৰ পিছত সি সাধাৰণতে নাথাকে আমাৰ বডিত লিভাৰৰ সি কণ্টিনিউৱাছ ডেমেজ কৰিব নোৱাৰে কিন্তু ডেঞ্জাৰটো হৈছে হেপাটাইটিছ বি আৰু হেপাটাইটিছ চি এই দুইটা ভাইৰাছ আমাৰ কাৰণে ডেঞ্জাৰাছ কাৰণ ই এবাৰ যদি আমাৰ বডিত আহে আহিলে সি ওলাই নাযায় এটলিষ্ট হেপাটাইটিছ বিটো প্ৰায় 90% গেছত যদি সৰু ল'ৰা ছোৱালীৰ হয় 90% গেছত সি থাকি যায় ডাঙৰৰ হ'লে প্ৰায় 20% গেছত সি থাকি যায় বডিত আৰু সি লাহে লাহে লিভাৰ ডেমেজ কৰে চি ভাইৰাছটো আকৌ অলমষ্ট 90-100% গেছত সি থাকিয়ে যায় সেইকাৰণে এই দুইটা ভাইৰাছ অলপ ধৰণৰ বেলেগ এই দুইটা ভাইৰাছ আকৌ আহে আমাৰ বডিত সাধাৰণতে আইডাৰ ব্লাডৰ মাজেৰে আহিব নাইবা ছেক্সুৱেল কণ্টেক্টত আহে সেইকাৰণে ইয়াৰ পৰা অলপ আমি বেলেগে থাকিব লাগে সংক্ৰান্তত 2 নম্বৰ কথা এ আৰু ই ভাইৰাছটো খোৱা বস্তুৰ মাজেৰে আহে পানীৰ মাজেৰে আহে খোৱা বস্তুৰ মাজেৰে আহে গতিকে তাৰ সংক্ৰমণটো অলপ বেলেগ কিন্তু হেপাটাইটিছ এ আৰু ইটো মই আগতে কৈছোঁ যে সি ৰখি নাথাকে সি ওলাই গুচি যায় সেইকাৰণে হেপাটাইটিছ বি আৰু চিটোহে আমি বেছি কনচাৰ্ণ হৈ লওঁ কাৰণ ইয়াৰ পৰা ডেমেজটো বেছি হৈ থাকে ফিউচাৰলৈকে আৰু আপুনি ডিৰ কথাও মেনশ্যন কৰিলে গতিকে ডিটো কেনেকুৱা ধৰণৰ ডিটো একে ডিটো ব্লাড আৰু বা ছেক্সুৱেল কণ্টেক্টত আহে কিন্তু ডি ভাইৰাছটো আকৌ যেতিয়া হেপাটাইটিছ এজন মানুহৰ হেপাটাইটিছ বি ভাইৰাছ থাকে সেই বি ভাইৰাছ থকা মানুহৰ ক্ষেত্ৰতহে ডি ভাইৰাছটো আহিব পাৰে সেইটো কাৰণে খুব খুব ৰেয়াৰ অকেজনতহে আমি ডি ভাইৰাছ থকা পেচেণ্ট আমি পাওঁ কিন্তু সেই মানুহজনৰ অলৰেডি হেপাটাইটিছ বিটো থাকিব লাগিব থাকিলেহে সি আহিব পাৰে এনে আহিব নোৱাৰে আৰু যিটো এজ এ হ'ল ভেৰি ভেৰি ৰেয়াৰ আৰু কাৰণবিলাক কেনেকুৱা কেনেকুৱা ধৰণৰ হয় এই বিভিন্ন ধৰণৰ ভাইৰাছৰ কাৰণবিলাক এইটোতো ভাইৰাছ আছে ভাইৰাছটো আহে আমাৰ বডিত বেলেগ আমি ইতিমধ্যে ক'লোৱে মই যে বি আৰু চি ভাইৰাছটো ছেক্সুৱেল কণ্টেক্টত আহিব পাৰে নাইবা সি ব্লাডৰ মাজেৰে আহে এতিয়া ব্লাডৰ মাজেৰে কেনেকৈ আহিব পাৰে ছাপ'জ এজন মানুহে আজিকালি সকলোতে চেক কৰা হয় আমি কথা পাতিম এই বিষয়ে ফোন কল এটা আহিছে হেল্ল'
নমস্কাৰ, কোনে কৈছে? নমস্কাৰ, মই তপন দাসে কৈছো। হয় তপন, কওক কি জানিবলৈ বিচাৰিছে? মানে গেছৰ প্ৰবলেম আছে। গেছৰ প্ৰবলেম হৈছে কেনেকুৱা ধৰণৰ হয়, কি কি হয় আপোনাৰ সমস্যাত? হেল্ল' হেল্ল' সংযোগ বিচ্ছিন্ন হৈছে, গেছৰ প্ৰবলেম থকা বুলি কৈছে। আৰু প্ৰায় সকলো ব্যক্তিৰে গেছৰ আজিকালি দেখা যায় প্ৰবলেম থাকে। সেইটো কাৰণে এইটো আমি ভেগ টাৰ্ম বুলি কওঁ যে গেছৰ প্ৰবলেম হৈছে, বেলেগ বেলেগ কাৰণত গেছৰ প্ৰবলেম হৈ থাকে। গতিকে সাধাৰণতে পৰীক্ষা কৰি চাব লাগে যে কিয় হৈছে। কেইদিনমান হয়তো একমাহ দুমাহ দৰৱ খাই চাব পাৰে যে গেষ্ট্ৰিকৰ কাৰণে যিবিলাক দৰৱ সাধাৰণতে পোৱা যায় ফাৰ্মাচীত বা ডক্টৰক নেদেখুৱাকৈ খালেও কোনো কথা নাই, একমাহ দুমাহ খাই তাৰপিছতো যদি হৈ থাকে তেতিয়াতো পৰীক্ষা কৰি ল'ব লাগে যে কিয় গেছটো হৈছে। গেছটো এনেই সাধাৰণতে নহয়, যদি গেষ্ট্ৰিক আলচাৰ আছে, যদি ডুওডেনামত আলচাৰ আছে, কেতিয়াবা গল ব্লাডাৰৰ কাৰণে হ'ব পাৰে, কেতিয়াবা পেনক্ৰিয়াছ বুলি এটা আমাৰ গ্লেণ্ড থাকে খাদ্যনলীৰ ভিতৰতে, পেটৰ ভিতৰত, তাৰে কাৰণে হ'ব পাৰে। গতিকে বিভিন্ন কাৰণতো গেছটো মানে প্ৰকাশ হিচাপে থাকিব পাৰে। গতিকে সেইটো পৰীক্ষা কৰিলেহে গম পোৱা যায়। গতিকে তপন, মোৰ আপোনালোকে উপদেশ যে আপুনি যদি বহুদিনৰ পৰা হৈ আছে আপুনি ডক্টৰ এজনৰ লগত আলোচনা কৰি লওক, লৈ তাৰপিছত সেইমতে আপুনি আগবঢ়াটো ভাল। আমি যিটো কথা পাতি আছিলোঁ যে কেনেকৈ আহিব পাৰে, যে ফৰ এক্সাম্পল মানুহ এজনে যদি ব্লাড লয়, তেওঁ কিবা চাৰ্জাৰী হ'ব, কিবা অপাৰেশ্যন হ'ব, তেওঁ যদি ব্লাড ল'ব লগা হয়, যিজন মানুহৰ পৰা ব্লাডটো ল'ব সেই ব্লাডৰ মাজেৰে আহিব পাৰে। কিন্তু এটা ভাল খবৰ যে আজি প্ৰায় 20 বছৰমান আগৰ পৰা গোটেই ৱৰ্ল্ডতে নিয়ম কৰি দিয়া হৈছে যে যিকোনো ব্লাড এজন মানুহে ল'ব লাগিলে সেই ব্লাডটো, যিটো ব্লাড দিব তেওঁক, সেইটো পৰীক্ষা কৰি লোৱা হয় আগতেই, যে হেপাটাইটিছ বি আছে নে নাই, হেপাটাইটিছ চি আছে নে নাই, আৰু এইডছ ভাইৰাছ আছে নে নাই। এই তিনিটা ভাইৰাছ আমি চেক কৰি লওঁ গোটেই ৱৰ্ল্ডতে, এইটো অসমত বুলি নহয়, ভাৰতবৰ্ষত বুলি নহয়, গোটেই পৃথিৱীৰে। গতিকে নতুনকৈ এজন মানুহ তাতে ব্লাড ল'ব লগা হ'লে সেইটো ফালৰ পৰা আহিব নোৱাৰে, বিয়ে হওক বা চিয়ে হওক। আগৰ দিনত বহুতৰ আহিছিলে, আগতে যদি কোনোবাই আজিৰ পৰা 20 বছৰ আগত যদি ব্লাড লৈছিলে সেইটো এটা চান্স থাকিছিলে। 2 নম্বৰ, কেনেকৈ আকৌ আহিব পাৰে, বহুত ক্ষেত্ৰত দেখা গৈছে যে মেডিকেল লাইনত যিবিলাকে কাম কৰে, চাপ'জ আমি ডক্টৰ বা আমাৰ লগত যিবিলাক নাৰ্ছেছ থাকিব, আমাৰ লগত যিবিলাক পেৰামেডিকেল ষ্টাফ থাকে, যিবিলাকে ব্লাডৰ লগত ৰিলেটেড হৈ থাকে, তেওঁলোকে ব্লাডটো, এতিয়া মানুহ এজনৰ আমি চাপ'জ ব্লাড এজনে লৈছে, কোনোবা এজন চাৰ্জনে অপাৰেশ্যন কৰিছে, সেই মানুহজনৰ যদি হেপাটাইটিছ বি বা চি ভাইৰাছ থাকে, মোৰ যাব চাপ'জ কোনোবা এটা ঠাইত ক'ৰবাত এটা ঘাঁহ আছিলে, সেই ব্লাডটো আহি লাগিলে তাৰ পৰা মোৰ তাতে আহিব। গতিকে মেডিকেল পাৰ্চনেল যিবিলাকে ব্লাডৰ লগত আল্টিমেটলি ৰিলেটেড হৈ থাকে তেওঁলোকৰ অহাৰ চান্স থাকে। 3 নম্বৰ কথা, যিবিলাক ড্ৰাগ এডিকশ্যন থাকে, আজিকালি আমি বহুত ইভিন গুৱাহাটীতো আমি পাইছোঁ যে ড্ৰাগ এডিক্ট ল'ৰা ছোৱালীবিলাকৰ, তেওঁলোকৰ এই প্ৰব্লেমটো হয়, কাৰণ তেওঁলোকে একেটা নিডিল, একেটা চিৰিঞ্জ তেওঁলোকে ব্যৱহাৰ কৰে, একেটা নিডিল ব্যৱহাৰ কৰে সিহঁতৰ মাজৰে। যিকোনো ড্ৰাগ এডিক্টবিলাকে তেওঁলোকে একেটা নিডিল চাৰিওফালে 6-7 মানুহে ইউজ কৰে, সেই তাৰ ফলত এজনৰ যদি ভাইৰাছটো আছে অন্য এজনতে সোমাই যায়, সেইটো হেপাতে বিও আহিব পাৰে, চিও আহিব পাৰে, এইডছ ভাইৰাছো আহিব পাৰে, তেনেকৈও আহে। 3 নম্বৰ, যে আজিকালি কিছুমান ফেশ্বন হৈছে যে টেটু কৰাটো, তো টেটু মাৰ্কিং কৰোঁতে যিটো নিডিল ব্যৱহাৰ কৰা হয় সেই নিডিলটোৰ পৰাও আহিব পাৰে, কাৰণ সেই নিডিলটো যদি ডিছপ'জেবল নিডিল নহয়, একেটা নিডিল চাপ'জ আপোনাৰ তাতে ইউজ কৰিলে, বেলেগ এজন মানুহৰ তাতে ইউজ কৰিছে, বেলেগ এজন মানুহৰ তাতে ইউজ কৰিছে, কোনোবা এজনৰ যদি ভাইৰাছটো আছিলে সি বেলেগে আহিব, কাৰণ সেই একেটা ব্লাডৰ মাজেৰে অহাৰ চান্স থাকে। কেতিয়াবা অন্য কিছুমান থাকে যে চাপ'জ আপুনি বিউটি পাৰ্লাৰত গৈছে, তাত যিখন কেঁচি ব্যৱহাৰ কৰিব, যিখন ৰেজৰ ব্যৱহাৰ কৰে, কোনোবা সেইটো ব্লাডত কানেক্ট হৈ থাকে। আজিকালি অৱশ্যে প্ৰায়বিলাকে ডিছপ'জেবল ব্যৱহাৰ কৰে, কিন্তু সেইকাৰণে ইনচিষ্ট কৰিব লাগে, সৰু সৰু ঠাইত সেইটো কৰা নহয়, সেইটো কাৰণে আহিব পাৰে। আগৰ দিনত হৈছিলে, আজিকালি সেইটো নহয়, কম হয়, তথাপিতো সৰু সুৰা ঠাইবিলাকত, সৰু ভিলেজ লেভেলত কেতিয়াবা যে ফাৰ্মাচীৰ পৰা একেটা নিডিল ব্যৱহাৰ কৰিলে ইনজেকশ্যন দিয়া হয়, একেটা নিডিল যদি ইনজেকশ্যন দিয়া হয়, এজন মানুহৰ ভাইৰাছটো থাকিলে অন্য এজনলৈকে তেনেকৈ গুচি আহিব পাৰে। এনেকৈ বিভিন্ন ধৰণে আহি ভাইৰাছটো আমাৰ মাজত আহিব পাৰে যদি ব্লাড ৰিলেটেড হয়। আৰু নতুবা ছেক্সুৱেল কণ্টেক্টত আহে, যদি ছেক্সৰ মাজেৰে আহিলে, তেওঁ যদি বেলেগ কেতিয়াবা প্ৰফেচনেল
সেক্সুয়াল ওয়ার্কআউটতে গৈছে তেতিয়া তেওঁৰ পৰা আহিব পাৰে এই দুইটা ধৰণে এই ভাইৰাছ দুটা আহে হেপাটাইটিছ বি বা হেপাটাইটিছ সি তেনেকৈ আহিব পাৰে এতিয়া জানিবলৈ বিচাৰিম যে লক্ষণবিলাক কেনেকুৱা হয় কাৰোবাৰ যদি হৈছে এ বি সি বা ডি বা ই যদি হৈছে এতিয়া এ আৰু ই মাইনৰ হয় যিহেতু ইমান বেছি হাৰ্মফুল নহয় গতিকে তাৰ লক্ষণৰ প্ৰথমতে জানিম কিন্তু জনাৰ আগতে লক্ষণৰ বিষয়ে জনাৰ আগতে বিৰতি এটা ল'ব লাগিব বিৰতিটো লৈ লৈছোঁ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চাওঁ বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমাৰ সৈতে আছে গেষ্ট্ৰোএণ্টেৰোলজিষ্ট ডক্টৰ ভৱদেৱ গোস্বামী আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় ডক্টৰ আমি লক্ষণৰ বিষয়ে জানিবলৈ বিচাৰিম লক্ষণটো এনেকুৱা সাধাৰণতে বি বা চি কোনো লক্ষণেই নাথাকে প্ৰথম কথা যেতিয়া লক্ষণ থাকে সাধাৰণতে জ্বৰ প্ৰথম হ'ব পাৰে দুদিনমান জ্বৰ থাকিলে তাৰপিছত লাহে লাহে খোৱাৰ এপেটাইটটো কমি যাব পাৰে অলপ বমি ভাৱ হ'ব পাৰে আৰু তাৰপিছত জণ্ডিচটো দেখা দিয়ে এইটো সাধাৰণতে হয় কিন্তু দেখা গৈছে যে হেপাটাইটিছ বি আৰু চিৰ ক্ষেত্ৰত আমি 50% কেছত কোনো লক্ষণ দেখা নাপাওঁ এনেকুৱা ধৰণৰ পিকচাৰ নাহে এ আৰু ই ভাইৰাছ থাকিলে হয় তাত 90% কেছত এনেকুৱা পিকচাৰ আমি পাওঁ 10% নাপাবও পাৰোঁ কিন্তু সাধাৰণতে এইটো পিকচাৰ আহে সেইটো একিউট কেছ প্ৰথমতে আহিব তাৰপিছত লাহে লাহে সি গুচি যায় ছমাহৰ পিছত দেখিব হেপাটাইটিছ বি বা চি ভাইৰাছটোৱে লিভাৰটো ডেমেজ কৰা আৰম্ভ কৰে যদি সি থাকি যায় মই কৈছোঁ 10%, 20%, 50% থাকি যায় আৰু তাৰপিছত যেতিয়া গৈ পেলাই যেতিয়া চিৰ'চিছ হ'ব তেতিয়া লং টাৰ্ম ক্ৰনিক হেপাটাইটিছ হ'ব তেতিয়াহে লক্ষণবিলাক আহিব চিৰ'চিছ হ'লে ভৰি ফুলিব কেতিয়াবা মানুহজনৰ ব্লিডিং হৈ পেলাই আহে হিমাটেমেচিছ বুলি কওঁ মুখেৰে ব্লাড গৈছে তাৰপিছত মানুহজন আহিলে আমি চেকআপ কৰোঁতে ধৰা পৰিলে যে হেপাটাইটিছ বি বা হেপাটাইটিছ চি ভাইৰাছ আছে বা কেতিয়াবা আমি দেখা পাওঁ যে মানুহজনৰ গৈ পেলাই লিভাৰ কেঞ্চাৰ ওলাল তেতিয়া আমি চেক কৰোঁ যে কিয় হ'ল লিভাৰ কেঞ্চাৰ তেতিয়া আমি দেখা পাম যে বি বা চি ভাইৰাছটো আছে গতিকে লক্ষণবিলাক বিভিন্ন স্তৰত আহে প্ৰথমতে নাহে সাধাৰণতে হেপাটাইটিছ বি বা চিৰ কাৰণে এ আৰু ইৰ ক্ষেত্ৰত সাধাৰণতে আহে জণ্ডিচ যিটো সদায় মানুহে পাই থাকে সেইটো জণ্ডিচ আহি থাকে আৰু বেছিভাগ বি আৰু চিত আমি এক্সিডেণ্টেলি ধৰা পৰে চাপ'জ কোনোবা এজন মানুহে তেওঁৰ কোনোবা পৰিয়ালৰ মানুহৰ অপাৰেশ্যন হ'ব ব্লাড দিব গ'ল আজিকালি নিয়ম কৰি দিছে চেকআপ কৰিবই লাগিব যোনে ব্লাড দিয়ে তেওঁৰ ব্লাডটো চেকআপ কৰোঁতে ধৰা পৰিলে তেওঁৰ হেপাটাইটিছ বি বা চি ভাইৰাছটো আছে সেইকাৰণে এক্সিডেণ্টেলি ডিটেক্টেড ভাইৰাছ বুলি আমি কওঁ তেনেকুৱাহে আমি বেছি পাওঁ বা এক্সট্ৰিম ষ্টেপত তেওঁ যেতিয়া গৈ চিৰ'চিছ হৈছে চিৰ'চিছৰ পৰা গৈ লিভাৰ কেঞ্চাৰ হৈছে বা পেটত ফুলি পানী জমা হৈ গৈছে যে আমি ডি কম্পেনচেটেড চিৰ'চিছ বুলি কৈছোঁ তেতিয়াহে গৈ পেলাই আমি চেক কৰিলে ধৰা পেলাব পাৰোঁ যে তেওঁৰ হেপাটাইটিছ বি বা চি ভাইৰাছ আছে গতিকে তেনেকুৱা ধৰণৰ হয় লক্ষণবিলাক আৰু ভেকচিনেশ্যনৰ কথা যদি ক'বলৈ যাওঁ আজিকালি সৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতে জন্ম হোৱাৰ পিছতে বিভিন্ন ধৰণৰ ভেকচিনেশ্যনৰ ব্যৱস্থা কৰা আছে গতিকে সৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত সেই ভেকচিনবিলাকে কিমান কাম দিয়ে সাধাৰণতে ভেকচিন হেপাটাইটিছ বিৰ কাৰণে ওলাইছে এতিয়ালৈকে হেপাটাইটিছ এ ভাইৰাছৰ কাৰণেও ভেকচিন আছে কিন্তু হেপাটাইটিছ এটো আমি বেছি ভয় খোৱা নাই কোনোবা যদি এ ভাইৰাছৰ কাৰণে ভেকচিনটো নলয়ো কোনো অসুবিধা নাই কাৰণ ই লিভাৰ ডেমেজ কণ্টিনিউৱাছলি কৰিব নোৱাৰে বি ভাইৰাছৰ কাৰণে ভেকচিন ওলাইছে আৰু বি ভাইৰাছৰ কাৰণে মানুহে ভেকচিন লোৱাটো অতি প্ৰয়োজনীয় কাৰণ আমি এটলিষ্ট প্ৰিভেণ্ট কৰিব পাৰোঁ সেইকাৰণে সৰু ল'ৰা ছোৱালীক আজিকালি স্কুলতে দিয়া হয় স্কুলৰ স্কুল গোয়িঙে যদি দিয়া হয় আৰু তিনিটা ভেকচিন ল'ব লাগে আজি ল'লে একমাহ পিছত আৰু ছমাহ পিছত ভেকচিন ল'ব লাগে আমি আৰু ভেকচিনেশ্যনৰ কথা পাতিম ইতিমধ্যে ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই নগৰৰ পৰা কৈছিলোঁ কওক কি জানিবলৈ বিচাৰিছে মই জানিব বিচাৰিছোঁ হেল্ল' শুনিছোঁ আপুনি কওক হয় মই জানিব বিচাৰিছিলোঁ যে মোৰ মিছেছৰ মানে যেতিয়া প্ৰেগনেঞ্চি হৈছিলে তেতিয়া মানে তেওঁ হেৰি হেপাটাইটিছ বি মানে টেষ্ট হয় প্ৰেগনেঞ্চি হওঁতে তাৰমানে হেপাটাইটিছ বিটো টেষ্ট কৰিব পাৰে এইচ আই বিটো টেষ্ট কৰে টেষ্ট কৰোঁতে মানে ওলালে যে হেপাটাইটিছ বি এতিয়া বৰ্তমান তেওঁৰ একো লক্ষণ নাই কিন্তু এইটো লৈ পেলাই তেওঁ মানে খুব চিৰিয়াছলি ভুগি আছে মানসিকভাৱে কিন্তু তেওঁ কোনো লক্ষণ দেখা নাই মানে প্ৰথম পৰ্যায়ত কি কৰিব লাগিব তেওঁৰ সন্তান জন্ম হৈ গ'ল নেকি এতিয়া হৈ গ'ল তেতিয়া ভেকচিনেশ্যন কৰা হ'ল সন্তানৰো ব্লাড টেষ্ট কৰা হ'ল তেওঁৰ হেপাটাইটিছ বিটো বেবীৰ গালে অহা নাই বাচ্ছাটো হৈ গ'ল তেওঁক ভেকচিন দিয়া হৈছে
না শিশুটিক ভেকচিন দিয়া হৈছে নেকি? হ্যাঁ ভেকচিন দিয়া হৈছে। ওকে, এতিয়া আপোনাৰ যিটো সমস্যা আছে যে আপোনাৰ মিছেছৰ হেপাটাইটিছ বি আছে, প্ৰেগনেন্সিৰ সময়ত আজিকালি নিয়মে আছে যে সব প্ৰেগনেণ্ট হ'লেই প্ৰেগনেন্সিৰ সময়তে হেপাটাইটিছ বি, হেপাটাইটিছ চি আৰু এইচ আই ভিটো টেষ্ট কৰা হয়, যাতে মানুহে জানে। হেপাটাইটিছ বি প্ৰেগনেন্সিৰ কাৰণে থাকিলে সেইটো এটা আমাৰ স্পেচিয়েল ইছ্যু। তেতিয়া সাধাৰণতে কি হয়, আমাৰ চিন্তা থাকে যে শিশুটিৰো হ'ব নেকি। যদি মানুহজনীৰ হেপাটাইটিছ বি আছে তেতিয়াহ'লে আমি কি কৰোঁ যে হেপাটাইটিছ বিটো আমি চেক কৰি চাওঁ, বি ভাইৰাছ আছে তাৰ আমি ডি এন এটো টেষ্ট কৰোঁ, এটা স্পেচিয়েল টেষ্ট কৰিব লাগে ব্লাডত। টেষ্ট কৰি ডি এন এটো যদি খুব বেছি থাকে তেতিয়া বাচ্চাটোৰ ক্ষেত্ৰত, শিশুটিৰ তাতে জন্মৰ পিছত সেই ভাইৰাছটো যোৱাৰ চান্স বেছি থাকে। সেইকাৰণে বি ভাইৰাছৰ যদি ডি এন এ হাই থাকে তেতিয়া লাষ্ট ট্ৰাইমেষ্টাৰত, শেষৰ তিনিমাহত আমি সেই মানুহগৰাকীক আমি টেবলেট দি থৈ দিওঁ হেপাটাইটিছ বিৰ এগেইনষ্টে, যাতে তেওঁৰটো ভাল হওকেই আৰু লগত শিশুটিৰ তাতে ভাইৰাছটো নাযাওক, সেইটো এক নম্বৰ ইছ্যু। যদি ভেকচিন ডি এন এ লেভেলটো কম থাকে আমি একো কৰিব নালাগে, ইউ জাষ্ট ৱেইট। যদি ডেলিভাৰীৰ পিছলৈকে আমি ৱেইট কৰিব লাগে, তাৰপিছত ছয় মাহৰ মূৰে মূৰে তেওঁক চাই থাকিব লাগে। যদি ডি এন এটো হাই আছে, যদি তেওঁৰ লিভাৰ ফাংচনটোত অলপ এবনৰ্মেলিটি হৈছে, তেতিয়া আমি তেওঁক ট্ৰিটমেণ্ট কৰিম, সেইটো এটা বেলেগ ইছ্যু। দুই নম্বৰ ইছ্যুটো হ'ল যে শিশুটিৰ ক্ষেত্ৰত আমি সাৱধান হওঁ যে শিশুটিৰ তাতে নাযাওক ভাইৰাছটো। সেইকাৰণে জন্মৰ লগে লগে শিশুটিক আমি ভেকচিন দিব লাগে, তেওঁৰ ক্ষেত্ৰত সেইটো অলৰেডি কৰা হৈছে। লগে লগে জন্মৰ উইদিন 48 আৱাৰ্ছত দুইটা ধৰণৰ ভেকচিন থাকে শিশুটিক দিবৰ কাৰণে, আমি দিয়া হয়। আৰু তাৰপিছত এক মাহৰ মূৰত, ছয় মাহৰ মূৰত শিশুটিক ভেকচিন দিয়া হয়। মাকৰ ক্ষেত্ৰত এতিয়া তেওঁৰ যিটো হৈছে যে শিশুটিক ভেকচিন দিয়া হৈ গ'ল, মাকৰ কি হ'ব? চ' মাকৰ ক্ষেত্ৰত আমি ছয় মাহৰ মূৰে মূৰে তেওঁক চাই থাকিব লাগে, কিছুমান ব্লাড টেষ্ট কৰি পেলাই। যদি ভাইৰাছটো খুব বেছি লোড নাথাকে, যদি লিভাৰটো বেছি ডেমেজ কৰা নাই, আমি জাষ্ট অবজাৰ্ভ কৰি থাকিব লাগে। কাৰণ যিবিলাক টেবলেট দিব লাগিব তেওঁক, সেই টেবলেটবিলাকৰ আকৌ ব্ৰেষ্ট ফিডিঙৰ কাৰণে শিশুটিৰ ওপৰত এফেক্ট হ'ব, সেইকাৰণে আমি তৎক্ষণাত নিদিওঁ। হয়তো শিশুটি 2 বছৰ 2.5 বছৰ হৈ যাওক, তেওঁ ব্ৰেষ্ট ফিডিং যেতিয়া বন্ধ হ'ব, তাৰপিছত যদি প্ৰয়োজন হয় আমি তেতিয়া চিকিৎসা কৰিব লাগিব। এনেই এই 2 বছৰৰ কাৰণে তেওঁৰ মাকৰ ক্ষেত্ৰত আমি একো কৰিব নালাগে, মাত্ৰ চেক কৰি থাকিব লাগে, আণ্ডাৰ অবজাৰ্ভেশ্যন, আপোনাৰ অবজাৰ্ভেশ্যন থাকিব। হয়, আমি আৰু কথা পাতিম, কিন্তু এইখিনিতে পুনৰ সময় হৈছে এটি বিৰতি লোৱাৰ। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, মাধুৰিমাত আজি আমাৰ সৈতে আছে গেষ্ট্ৰোএণ্টেৰোলজিষ্ট ডক্টৰ ভৱদেৱ গোস্বামী। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। ডক্টৰ, এতিয়া আমি আহোঁ ট্ৰিটমেণ্টলৈ, হেপেটাইটিছ বিভিন্ন ধৰণৰ ভাইৰাছৰ ট্ৰিটমেণ্টবিলাক কেনেকুৱা হয়? প্ৰথম কথা, গোটেইকেইটা যদি হেপাটাইটিছ এ বা ইৰ কাৰণে কোনো ট্ৰিটমেণ্ট দৰকাৰ নাই, মই ইতিমধ্যে কৈছোঁ সি ছেল্ফ লিমিটিং ডিজিজ, তাৰ কাৰণে একো অসুবিধা নহয়। বি বা চি এই দুইটাৰ ক্ষেত্ৰত হেপাটাইটিছ বিৰ কাৰণেও চিকিৎসা আছে, চিৰ কাৰণেও চিকিৎসা, ইমান ভয় কৰিব লগা নহয়। বিৰ কাৰণে যিবিলাক চিকিৎসা আগতে আছিলে, কিছুমান ইনজেকশ্যন দিব লাগে, আজিকালি টেবলেট ওলাইছে, সেই টেবলেটবিলাক ডেইলি এটাকে খাই থাকিব লাগে। কিন্তু এটাই প্ৰব্লেম কি, যে হেপাটাইটিছ বি ভাইৰাছ থাকিলে তাৰ যিবিলাক ট্ৰিটমেণ্ট টেবলেটবিলাক আমি অলমষ্ট লাইফ লং খাই থাকিব লগা হয়। হৈছে আমি তৎক্ষণাত আৰম্ভ কৰিব নালাগে, কিছুমান ক্ৰাইটেৰিয়া চাই পেলাই আৰম্ভ কৰিব লাগে। আৰু যিবিলাক আৰম্ভ কৰা হয় সি লাইফ লং ট্ৰিটমেণ্ট, এটা টেবলেট খাই থাকিব লাগে, সি ভালে থাকে। চিৰ কাৰণে ভেৰি ফৰ্চুনেট যে আজি 2 বছৰ আগলৈকে আমাৰ চিকিৎসাটো খুব লিমিটেড আছিলে, এতিয়া ভালকৈ চিকিৎসা ওলাইছে, আজিকালি টেবলেট ফৰ্মতে ওলাইছে। এই টেবলেটবিলাক খালে বৰ বেছি 3 মাহ আৰু কিছুমান ক্ষেত্ৰত 6 মাহ চিকিৎসা কৰিলে কমপ্লিটলি কিয়'ৰ কৰিব পাৰি। গতিকে হেপাটাইটিছ চি আজিৰ দিনত কিয়'ৰ কৰিব পাৰি, হেপাটাইটিছ বি কিয়'ৰ কৰিব নোৱাৰে, কিন্তু ভালদৰে চিকিৎসা কৰি থাকিলে তেওঁৰ অসুবিধা একো নহয় আজিৰ দিনত। নিশ্চয়, এতিয়া আহোঁ যিটো 28 জুলাই তাৰিখে ৱৰ্ল্ড হেপাটাইটিছ ডে আছে, তাৰ কাৰণে আপোনালোকৰ তৰফৰ পৰা কেনেকুৱা কেনেকুৱা ধৰণৰ প্ৰগ্ৰামবিলাক বা অনুষ্ঠানবিলাক হাতত লোৱা হৈছে? আমি ইতিমধ্যে কৈছোঁ যে ৱৰ্ল্ড হেপাটাইটিছ ডে গোটেই ৱৰ্ল্ডত এইটো পালন কৰা হৈছে এৱাৰনেছৰ কাৰণে। আমি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ গেষ্ট্ৰোএণ্টেৰোলজি বিভাগৰ পৰাও প্ৰতি বছৰে লাষ্ট 8 বছৰমানৰ পৰা আমি আৰম্ভ কৰিছোঁ। গতিকে এতিয়া আমাৰ প্ৰগ্ৰেমটো হৈছে অহা 28 জুলাই তাৰিখে আমি মাছ স্ক্ৰিনিং কৰিম, যে মেডিকেল কলেজত আমাৰ ডিপাৰ্টমেণ্টত
যিবিলাক মানুহ আহিব কমন পিপল পেচেণ্ট কোনোবা যদি বেলেগ বেমাৰৰ কাৰণে আহিছে তেওঁৰ আমি স্ক্ৰীন কৰি চাম হেপাটাইটিছ বি আছে নে নাই বা হেপাটাইটিছ চি আছে নে নাই এইটো ইনষ্টেণ্ট চাব পাৰি দহ মিনিটৰ ভিতৰতে আমি ৰিজাল্টটো দিব পাৰোঁ আৰু তাৰপিছত সেই হিচাপে আমি ফাৰ্ডাৰ ফ'ল' আপ কৰিব লাগিব এটেণ্ডেণ্ট থাকিলে কোনোবা এনেই ফুৰিব আহিছে মানুহ আমি সকলোকে সেইটো স্ক্ৰীনিং কৰিম তাৰপিছত ত্ৰিছ তাৰিখে শনিবাৰে আমি ডক্টৰছবিলাকৰ কাৰণে গোটেই নৰ্থ ইষ্টৰ ডক্টৰ যিমান ডক্টৰ আছে চব ডক্টৰক আমি ইনভাইট কৰিছোঁ আমি গুৱাহাটীত এখন ছেমিনাৰ পাতিছোঁ সেই ছেমিনাৰত লক্ষ্ণৌৰ এছ জি পি জি আই ইনষ্টিটিউটৰ তেওঁলোকৰ যিজন হেড অফ দ্য ডিপাৰ্টমেণ্ট বিবেক সারস্বত তেও আহিব হায়দৰাবাদৰ গ্লোবেল হস্পিটেলৰ চিফ হেপাটলজি যিজন আছে ধর্মেশ কাপুর তেও আহিব আৰু গুৱাহাটীৰ আমাৰ নর্থ ইষ্টৰ প্লাছ গুৱাহাটীৰ টপ গেষ্টনজিষ্ট সবকে আমি তাত মাতিছোঁ আৰু আটাইবিলাকৰ মাজত আমি ডিছকাশ্যন কৰিম আৰু তাত ডেলিগেট হিচাপে নর্থ ইষ্টৰ সকলো ডক্টৰক আমি ইনভাইট কৰিছোঁ যে আমাৰ ডক্টৰছবিলাকৰো কেনেকুৱা গাইডলাইনত আমি কাম কৰিব লাগিব তাৰ ওপৰত ছেমিনাৰ হ'ব আৰু একত্ৰিছ তাৰিখে ৰবিবাৰ হ'ব সেইদিনাখন আমি এটা প্ৰগ্ৰাম কৰিছোঁ প্ৰত্যেক বছৰে আমি কৰি আহিছোঁ যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা আমি নেহৰু ষ্টেডিয়ামলৈকে এটা ৰাণ ফৰ দ্য লিভাৰ জাষ্ট এৱাৰনেছ প্ৰগ্ৰেম মই দৌৰিব কাকো কোৱা নাই যে আমি খোজকাঢ়িয়ে যাওঁ কিন্তু মানুহৰ এৱাৰনেছ আনিবৰ কাৰণে ৰাতিপুৱা ছয়টা বজাত আমি এটা প্ৰগ্ৰেম ৰাখিছোঁ যাতে মানুহৰ এৱাৰনেছটো আহে গতিকে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা নেহৰু ষ্টেডিয়ামলৈকে আমি যাম মানুহক এৱাৰনেছ ৰাস্তাত বুজাই যাম সেইটো আমাৰ প্ৰগ্ৰেম এতিয়ালৈকে আছে আমি যোৱা এসপ্তাহৰ পৰা বিভিন্ন ঠাইত চি আৰ পি এফ কেম্প বি এছ এফ কেম্প সেইবিলাকতো আমি এৱাৰনেছৰ কাৰণে কিছুমান লেকচাৰ কমন লেকচাৰ দিছোঁ বা ইয়াৰ পিছতো নেক্সট ওৱান উইকলৈকে এসপ্তাহৰ পিছলৈকেও আমি তেনেকুৱা প্ৰগ্ৰেম কিছুমান কৰিছোঁ বেলেগ বেলেগ কলেজ বেলেগ বেলেগ নাৰ্ছিং ইনষ্টিটিউট সেইবিলাকতো আমি তেনেকুৱা কিছুমান কমন নলেজৰ কাৰণে কমন পিপুলৰ কাৰণে কেনেকৈ এৱাৰনেছ আনিব পাৰি বি বা চিৰ কাৰণে তেনেকুৱা কমন পপুলাৰ লেকচাৰবিলাক আমি এতিয়া আৰম্ভ কৰিছোঁ আৰু আমি প্ৰত্যেক বছৰে এইটো কৰিয়ে থাকোঁ নিশ্চয় আৰু এই বিশেষ দিনকেইটাৰ বাদেও আমাৰ অসমৰ কাৰণে বা গুৱাহাটীৰ বাহিৰে চহৰ অঞ্চল যিবিলাক থাকে বা বিভিন্ন ঠাইত চুকে কোনে কিবা তেনেকুৱা বিশেষ ধৰণৰ প্ৰগ্ৰাম আন আন দিনৰ কাৰণেও কিবা লোৱা হৈছে আমি সাধাৰণতে মাহত কেতিয়াবা দুই মাহৰ মূৰত হ'লেও আমি কিছুমান ৰিম'ট এৰিয়াত যাওঁ ৰিম'ট এৰিয়াত গৈ পেলাই তাত কিছুমান এনেকুৱা কমন পিপুল পপুলাৰ লেকচাৰ মানুহৰ কমন পিপুলৰ কাৰণে যে হেপাটাইটিছ বি কি বস্তু হেপাটাইটিছ চি কি বস্তু সেইবিলাক কথা আমি বুজাই আহোঁ তেনেকুৱা কিছুমান লেকচাৰ আমি কৰি থাকোঁ তাৰোপৰি আমি কিছুমান লিফলেট আমি উলিয়াই থাকোঁ সেই লিফলেটবিলাকতো আমি মানুহক বুজাই থাকোঁ যে হেপাটাইটিছ বি কি বস্তু হেপাটাইটিছ চি কি বস্তু নাইবা আমাৰ নিজৰ য'ত অ' পি ডি থাকে অ' পি ডিবিলাকতো প্ৰায়বিলাক গেষ্টনজিষ্টে কৰে মোৰ নিজৰ ক্লিনিকতো আমি সাধাৰণতে সকলো মানুহৰ কাৰণে ফ্ৰী স্ক্ৰীনিং কৰোঁ হেপাটাইটিছ বি বা হেপাটাইটিছ চি ভাইৰাছটো আমি চাই দিওঁ যে আছে নে নাই আৰু তেওঁলোকে মানুহে তেতিয়া বুজিও পায় আমাৰ ষ্টাফ থাকে ষ্টাফৰ মানুহবিলাকেও তেওঁলোকক বুজাই কয় যে এই বিভিন্ন ধৰণৰ এৱাৰনেছ মেইনলি এৱাৰনেছ আপোনালোকৰ ফালৰ পৰা সজাগতা আগবঢ়োৱা হৈছে এতিয়া আমি জনসাধাৰণ সজাগ হোৱাৰ প্ৰয়োজন ডক্টৰ বহুতো ধন্যবাদ জনাইছোঁ আপোনাক অনুষ্ঠানটিলৈ আহিলে আৰু বহুতো কথা জনালে তাৰ কাৰণে আজিলৈ এইখিনিতে আপোনাৰ ওচৰৰ পৰা বিদায় ল'বলৈ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ বহুতো কথা তেওঁৰ পৰা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ মই ৰেখাই এইখিনিতে বিদায় ল'ব লাগিব কাইলৈ একেটা সময়তে একেটা চেনেলতে আপোনাক পুনৰ লগ পাম ধন্যবাদ